হাই হ্যালো নমস্কাৰ, ৱেলকাম বেক টু মাই ৰেকিয়া ফ্ৰিডি ব্লগ ইউটিউব চেনেল। তো বন্ধুসকল, বহুত দিন হৈ গ'ল আমাৰ ব্লগ চেনেলত কোনো ধৰণৰ ভিডিঅ' আপলোড কৰা নাই, যিহেতু ময়ো ভাবোঁ যে মই বেলেগৰ দৰে বেলেগত ঘূৰি ঘূৰি ব্লগ ভিডিঅ' বনাম। এনেকৈ মোৰ জোচ আহি যায় যেতিয়া আমি বেলেগৰ ব্লগ ভিডিঅ' চাওঁ ন, তেতিয়া পূৰা জোচ আহি যায় যে মোৰ ব্লগ ভিডিঅ' দিম। এনেকৈ ভাবি থাকোঁ কিন্তু দিব তেনেকৈ নোৱাৰোঁ, কাৰণ কিয় মই যিবোৰ ভিডিঅ' বনাওঁ সেইবোৰ যিহেতু ঘৰত থাকি কৰা কাম হয়, আৰু যিহেতু বহুতো কিছুমান এনেকুৱা কাম কৰোঁ যিবোৰ অনলাইনতে কৰিবলগীয়া হয়, সেইবোৰ গোটেইখিনি কাম মই ঘৰতে কৰোঁ। চ' মই আজি ভাবিছোঁ যে এটা বেলেগ ধৰণৰ ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। এইটো ভিডিঅ'ৰ পৰা কিছুমান ইনফৰ্মেশ্যন পাব, তাৰ লগতে কিছুমান কথা শিকিব পাৰিব। মানে আপুনি, মই এতিয়া এজন এনেকুৱা যুৱকৰ ওচৰত যাম যিজনে কুকুৰৰ ব্যৱসায় কৰি মাহত লাখতকৈ বেছি টকা ইনকম কৰি আছে। তেওঁ যিহেতু এনেকুৱা নহয়, আমাৰ যিবোৰ লোকেল কুকুৰ সেনেকুৱা কুকুৰ নহয়, তেওঁ বাহিৰৰ পৰা কুকুৰ আনে, আনি পেলাই তেওঁ বিক্ৰী কৰে, পোৱালি বিক্ৰী কৰে। চ' কেনেকুৱা কি মই আপোনালোকক দেখাম। আৰু তাৰ লগতে মই ভাবিছোঁ যে ময়ো এটা কুকুৰ পোৱালি ৰাখিম বুলি ভাবিছোঁ, যিহেতু আমাৰ এটা বিল্ডিং বনাই আছে, আপোনালোকে নিশ্চয় জানে। ইয়াতে মই ভাবিছিলোঁ যে যেতিয়া আমাৰ এই বিল্ডিঙৰ ঘৰটো অলপ কমপ্লিট হৈ যাব, তেতিয়া এটা সৰু এটা পাপি এটা আনিম বুলি মই মানে ল'ৰাজনক সুধিছিলোঁ যে তোমাৰ তাত এনেকুৱা কুকুৰ পোৱালি আছে নেকি, সুধিছিলোঁ এনেকুৱা পাপি আছে নেকি সুধিছিলোঁ। চ' তেওঁ কৈছে আহিবাচোন, তুমি ইয়াত চাই যাবা, বহুতো বেলেগ বেলেগ প্ৰজাতি আমি ৰাখিছোঁ, তোমাৰ যদি পচন্দ হয় লৈ যাব। চ' মই আহিলোঁ এতিয়া আমাৰ গাঁৱৰ যিজন ল'ৰা আছিলে সেই ল'ৰাজনৰ ওচৰত, আৰু সেইজন হৈছে এইজন যিজন আমাৰ গাঁৱৰে হয় ল'ৰাজন। তোমাৰ পৰিচয়টো অকণমানকৈ দি দিয়া। মোৰ নাম মাছুদ হয়, মোৰ নাম মোৰ এছআৰ কেনেল নামৰ এখন ফাৰ্ম আছে, আৰু মৰিগাঁৱত এছআৰ পেট কেয়াৰ বুলি এখন কুকুৰৰ দোকান আছে। হয়, মানে তোমাৰ ধৰক ফাৰ্ম যিটো ঘৰত আছে, আমি এতিয়া যিহেতু মাছুদৰ ঘৰত আহিছোঁ, ঘৰত ফাৰ্ম ৰাখিছে আৰু দোকানো আছে। দোকান আছে মৰিগাঁও টাউনত পুলিচ হিচাপৰ একদম অপজিটতে আছে দোকান। মানে দোকানতো মানে চেল কৰা, দোকানতো চেল কৰোঁ, তাতে কুকুৰৰ ফুড চুড মেডিচিন এইবিলাকো পায়, গোটেইখিনি পায়। মানে এতিয়া মই আপোনালোকক প্ৰথমে আপোনালোকক দেখাই দিম, যিহেতু আপোনালোকে আহিছে কুকুৰ চাম বুলি, কি কি কুকুৰৰ মানে প্ৰজাতি আছে সেইখিনি চাম বুলি আহিছে। প্ৰথমতে মই আপোনালোকক মাছুদ তুমি অলপ দেখাই দিয়া, যিহেতু মই ইমান এটা নাজানো এইটো বিষয়ে। চ' প্ৰথমতে আমি দেখিছোঁ এটা বহুত ডাঙৰ ভাৱ, ভয় লাগিছে। কি বুলি কয়? লংকট জামান চেপাৰ্ড। জামান চেপাৰ্ড এইটো বহুত ডেঞ্জাৰ দেখা যায় ন, ফ্ৰেণ্ডলি হয়, ভাল। কিমান ডাঙৰ এতিয়া মোৰ ভিডিঅ' যিটো ৱাইড এংগল কৰা আছে কাৰণে ভালকে ধৰিব পৰা নাই, কিন্তু এইটো চাওক। মানে মোৰ যিহেতু হোৱাইট এংগুলত ভিডিঅ'টো কৰাৰ কাৰণে ইমান ডাঙৰ দেখা যোৱা নাই, কিন্তু বহুত ডাঙৰ, মই যিটো খালি চকুৰে দেখা পাইছো ন, বহুত ডাঙৰ হয়। আৰু এইটো মানে ইয়াৰ এইটো কি, মতা নে মাইকী? মাইকী আছে, গোটেইখিনি মাইকী। ইয়াতে মানে বহুত আছে, যিহেতু বহুত বেলেগ বেলেগ প্ৰজাতি কুকুৰ আছে, মই গোটেইকেইটা এটা এটাকৈ দেখাম। মাছুলি দেখাব, তুমি দেখাই দিয়াচোন কি কি আছে, মই প্ৰথমে চাই লওঁ আমি। এইটো হ'ল, এইটো জামান চেফাৰ্ডে হয়, হয় এইটো ব্লেক জামান চেফাৰ্ড, এইটো কোলা হয় ন, ব্লেক হয়। এইটো অসমত খুব কম আছে, অসমত চাগে 10টামানহে আছে এনেকুৱা ব্লেক জামান। আপোনালোকে কমেণ্ট কৰিবচোন কোলা জামান চেফাৰ্ড দেখিছেনে নাই। এইটো সেই জামান চেফাৰ্ডৰ প্ৰজাতি নেকি? প্ৰজাতি হয়, একেই হয়, কালাৰটো বেলেগ। এইটো আনিছোঁ নতুনকৈ, বেছিদিন হোৱা নাই ইয়াৰ কাৰণে, বহুত খাতাৰনাক ডেঞ্জাৰ দেখা যায়। কিন্তু তাৰপিছত আহিছে নেক্সট, এইটো এটা হৈছে, এইটো জামান চেফাৰ্ডে হয়, নৰ্মেলি ডাবল কোটত হয়। যিহেতু বহুত আছে ন, এইটো চোৱা কেনেকুৱা খেলি আছে। তাৰপিছত এইটো হ'ল ডাবল কোট জামান চেফাৰ্ডে, এইটো মানে পোৱালি নেকি? এইটো নহয় নহয় নহয়, এইও এক্সট্ৰা, এইটো বেলেগ। এই পোৱালি আছে, দেখাই দিম বাৰু, মই ভিডিঅ' দি দিম। এই পোৱালি দিছে, পোৱালি দিছে ন, আছে ষ্টকত এতিয়া আমাৰ, মানে কোনোবাই যদি ল'ব বিচাৰে ল'ব পাৰিব। হয়, তাৰপিছতে আছে এইজনীও ডাবল কোট জামান চেফাৰ্ড। চব মানে বেলেগ বেলেগ, যিহেতু বেলেগ বেলেগ দেখা গৈছে গোটেইখিনি, এই গোটেইখিনি তাৰমানে এইটো লাইনত যিমান আছে চব জামান চেফাৰ্ডে, জামান চেফাৰ্ডে আছে। মানে আমাৰ অসমৰ জামান চেফাৰ্ডটো মানে মানে মোষ্ট পপুলাৰ ডগ, মানে খুব চেল হয়, সেইকাৰণে জামান চেফাৰ্ডটো আমি বেছিকৈ ৰাখিছোঁ। এইজনী হ'ল, ভয় লাগি থাকে মাজে মাজে কুকুৰে এটেক কৰি দিয়ে বুলি, যোনে তুমি আছে। তাৰপিছত এইফালে এইটো, এইজনী হ'ল ইংলিছ ৰিটিভাৰ বুলি কয়, ইংলিছ ৰিটিভাৰ, ৰিটিভাৰ ন, গোল্ডেন ৰিটিভাৰৰ সৈতে একে হয়, খালি কালাৰ মানে এণ্টাৰটেইনমেণ্ট যে চিনেমা এখন চাইছিলে ন, এনেকুৱা নে, সেইটোৱে হয়, সেম প্ৰজাতি নে, সেম প্ৰজাতি। এইটো মানে হোৱাইটত হয়, আৰু হোৱাইটত হয়, ভাল লাগিছে, কিন্তু ভাল লাগে মানে পুৰা মৰম লগা একদম, ইয়াৰ কোৱালিটিটো বহুত মৰম লগা হ'ব চাগে ন, একদম বঢ়িয়া লাগিব। তাৰপিছত আৰু এইটো, এইটো হৈছে লেব্ৰেডৰ, লেব্ৰেডৰ ন, বহুত মানে ডেঞ্জাৰ হয় ন, এইটো লাইভ।
ভয় লাগি থাকে মানে জেনে জেনে ইয়াত সবফিলে কুকুর পালি আছে মানে কুকুর আছে ডাঙৰ জি এই পালি আছে মা এই পালি আছে নেকি পালি আছে এক্সট্রাকে ৰাখি থৈছো মানে ইয়া একেলগে নাখে নেকি নে ৰাখো মানে এটা বাকিখিনিও থাকে তো ডাঙৰ ডাঙৰ আছে নেকি কামুই দিব পাৰে ডাঙৰ ডাঙৰ থাকাৰ কাৰণে কামুই লৈ যায় এখানে পালি এক্সট্রাকে ৰাখো মাকক তাত সোমাই দিও এটো বুলি কওঁ এটো কি বলে জার্মান স্পিস বলি জার্মান স্পিস এটো জার্মান সেপারেট এটা প্রজাতি নেকি না না এটো বেলেগ হয় ই খৰে হয় ইমান হৈ থাকে মানে এটো সাপ এনেকৈ হৈ থাকে না এনেকৈ হৈ থাকে কিন্তু দেখি খুব ধুনিয়া মন লগা একদম পুরা মই যেহেতু আগতে আমাৰ মাছুদত মই আগৰ পৰা আমি চিনি পাওঁ যেহেতু আমাৰ ওচৰতে আমাৰ জেঠাই ঘৰ যে আছে তো মাছুদত হ'লে হেলে এনেকুৱা কুকুৰ এটা দেখা পোৱা যায় মাছুদত ঘৰতে আগতে আছিল বহুত আগৰ পৰা দেখিছোঁ বহুত আগৰ পৰা দেখিছোঁ মানে একদম পুরা চিঞৰি থাকে মানুহ ৰাস্তা দি গ'লে পুরা মানে ভুগি থাকে না এনেকুৱা আছিলে এটো টাইৰে পালি হয় এটো ৰাখি থৈছো মানে আৰু আছে নেকি এপিনে এটা আছে আমেৰিকান বুলি ও বে সবচে ডেঞ্জাৰ এটো চা একদম বহুত ডেঞ্জাৰ হয় চা ই এবাৰ তেজপুৰ ডগছত বেষ্ট মিডিয়াম ডগ এৱাৰ্ড পাইছে মানে ডগছত অঁ ফাৰ্ষ্ট হৈছিলে বহুত ডেঞ্জাৰ আপোনালোকে কেমেৰাত হয়তো ভালদৰে দেখা নাই কিন্তু বহুত মানে একদম মোটা তাজা হয় একদম পুৰা ডেঞ্জাৰ হয় বহুত মানে পুরা এই ডেঞ্জাৰ হয় ন এটো পুরা ট্রেন আছে তাই ট্রেন কো আছে ন পুরা ট্রেন ট্রেন কোনে দিছে তুমি দিছ না বেলেগে দিছে নিজে দিয়া নেকি তুমি মানে কুকুৰ ট্রেনাৰো হয় ট্রেনো কৰো এ বঢ়িয়া আমাক যদি লাগে মানে ট্রেন কৰাই দিম মানে কোনবা যদি বেছি ধৰা এটেকিং মানে মানে কামুইব ধৰা এনেকুৱা কুকুৰ থাকিলে তুমি তেনেকুৱা নহওক মানে সিট চেক টেক দিয়া এইবিলাক ট্রেন লাগে তেতিয়া হলে কৰাই দিম তাৰপিছত এইপিনে মানে এইখিনি গুটেখিনি যিমানখিনি ইয়াতে আছে এইবিলাক সবৰে মানে পোৱালি পোৱা যায় নে সেনেকে সবৰে পোৱালি পাব আমি আমি দামবোৰ আপোনালোকক সুধিম বাৰু যে কোনটো মানে পোৱালি কিমান দাম সেইখিনি কথা সুধিম তাৰপিছত আৰু এটা বস্তু এটা আপোনালোকক দেখাম চাওক একদম খুব ধুনীয়া একদম সৰু খুব ধুনীয়া মৰম লগা এটা কুকুৰ আছে মই আপোনালোকক দেখাম চাব এইটো চাওক একদম অকণমানিকে একদম কি মজা লাগিছে ইহ এই মজা লাগিছে এইটো চিটজু বুলি কয় এইটো কি বা এইটো নাম চিটজু চিটজু না ই মেল হয় আৰু এটা এইটো আমাৰ এইটো ফিমেল ফিমেল অ মানে এই দুটা সেমে হয় ন সেম ব্রিড হয় সেম ব্রিড মানে কালারটো খালি বেলেগ বেলেগ আও দুটো বেলেগ এই প্রেগন্যান্ট হয় আছে প্রেগন্যান্ট নে হ্যাঁ এই না এই ডেঞ্জার হয় এই কামুই দিব পারে এই খাও আছে মানে সব পলি আছে না এখন সব মাই দিব কামুই দিব অল সাইজ সাইজ চলিব লাগিব না এটা বহুত ডেঞ্জার ডেঞ্জার কুকুর মাজত আছো আৰু এটো আছিল না আৰু আছে নেকি ইয়াতেও ইয়াত আৰু নাই বৰ্তমান মেল খিনি আমি এক্সট্ৰাকে ৰাখো মানে ইয়াতে ফিমেল লগত অকণ আমনি পায় সিহঁতেও মানে আমনি কৰি থাকে যে সেইকাৰণে মেল কেইটা এক্সট্ৰাকে আমি ৰাখি থৈছো যিখিনি মেল মানে ইয়াত ইয়াত যিখিনি আছে গোটেইখিনি মানে ইয়াত যিমান আছে গোটেইখিনি ফিমেল হয় এনেই এয়া যদি কোনোবাই ধৰক কুকুৰ ইয়াৰ যিবোৰ পেট আছে মানে পোৱালি আছে যদি কোনোবাই কিনিম বুলি ভাবে যে মানে কোনটো কিমান দাম যিহেতু ময়ো আচলতে অহা মেইন ৰিজনটো এইটোৱে যে যিটো ময়ো ঘৰ বনাই আছো ঘৰটো যেতিয়া আমাৰ কমপ্লিট হ'ব আমাৰ যিটো ওপৰ ফ্ল' হয় তাতে এটা ৰাখিম বুলি কৈছে ডেঞ্জাৰ দেখো আৰু দাদা চাইছোঁ সেই কি আছিলে তোমাৰ নামটো কি আছিলে যিহেতু বৰফৰ জেগাত থকা কুকুৰ হয় আৰু মোক কিছুমানে কেতিয়াবা সোধে যিহেতু মই এই কুকুৰ পোৱালি এটা মানে এটা সৰু পোৱালি এটা লওঁ বুলি যেতিয়া মই ভাবি আছো মই কিছুমানে সুধিছো ন সিহঁতে কয় যে মানে বাহিৰৰ কুকুৰ যদি আমি ইয়াত ৰাখো তেনেহ'লে পোৱালিবিলাক মৰি যায় নাই আমাৰ মানে ফাৰ্ম খোলাৰ উদ্দেশ্যটোৱে হ'ল সেইটো আগতে মই যেতিয়া প্ৰথম ডগ চেল কৰিবলৈ লৈছিলো তেতিয়া বাহিৰৰ পৰা আনো বাহিৰৰ পৰা আনি চেল কৰোঁ কি হয় পোৱালিটো বেচা দুই তিনিদিনৰ পাছতে পোৱালিটো মৰি যায় মানে বাহিৰত উত্তৰ প্ৰদেশ পাঞ্জাব এইবিলাকত যোনটো প্ৰডাকশ্যন কৰে সিহঁতে সিহঁতে মানে পোৱালি সোনকালে ডাঙৰ কৰিবৰ কাৰণে ষ্টেৰইড মাৰি দিয়ে যাকে তাকে খানা খুৱাই দিয়ে পাছত মানে পোৱালি কিডনী বেমাৰ হয় লিভাৰ বেয়া হৈ যায় আৰু অনা পিছত বহুত ভাইৰাছ লাগি আহে তো মানে কাষ্টমাৰৰ পৰা মানে আমাৰ আমি উল্টাই কাষ্টমাৰক পইচা ভৰি দিব লগা হয় অনা দিনাখনে মৰি আজিলৈকে চবেই পোৱালি দিলে আজিলৈকে কাৰো মানে ক'তো মৰাও নাই তাৰ উপৰিও মানে যদি আপোনাৰ ঘৰত আপোনাৰ তুমি কুকুৰ এটা ল'বা তোমাৰ ঘৰত যদি ফিমেল অলপ পোৱালি হ'ল সেই পোৱালিটো আমি কিনি পেলাই মানে জাৰ্মান চেপাৰ এটা লৈ গ'ল পোৱালি এটা পোৱালি ফিমেল এটা লৈ গ'ল যেতিয়া ডাঙৰ হ'ল ডাঙৰ হোৱাৰ পিছত সিওটো পোৱালি দিব পোৱালি দিয়াৰ পিছত পোৱালি দিয়াৰ সময়ত যিহেতু এটা মেলৰ প্ৰয়োজন হয় সেইবিলাকো পোৱা যায় যদি ফিমেল আছে কাৰোবাৰ ঘৰত তাক ক্ৰছ কৰাব লাগে আমাৰ লগত কণ্টেক্ট কৰিলে অৰিজিনেলটো পায়নে একদম অৰিজিনেল
পিওর একদম সেম এনেকুয়া জামান শেপার মেল আছে আছে যি কুকুরে নলয় যদি কুকুরটো ডাঙৰ হৈ যোৱাৰ পিছত ক্রস ওলায় তেতিয়াহলে আমি কমপ্লিট পেমেন্টটো ঘূৰাই দিম কুকুরটো ঘুরাই দিব আমি আপনার পয়সা ঘুরাই মানে পুরো গ্যারান্টি দি দিয়া তুমি যে কিবা ক্রস হলে ঘুরাই দিম পয়সা কুকুর সুকুর ঘুরাই দিব না লাগে আমি খালি কমপ্লিট পেমেন্ট হয়ে ঘুরাই দিম কুকুরটো তেখেতে রাখো মানে একদম ঘুরাই দিব বিচাইলে দিব পারে মাসুদে এটুকু বিচাইছে যে তেও 100% তোমালোক ভরসা দিব পাইবো যে আমার কোনো ধরনের ফেক নুলাই যে আমার হেই নুলাই অরিজিনাল যেটু পোয়ালি হয় সেটা আপনাকে পাবো আর যেহেতু এই যেখানে পোয়ালিখিনি আপনাদের দেখিছে বা এই যেহেতু বর্তমানে ডাঙর কুকুরে রেখেছে এই গোটেখিনি যেহেতু একটা ফিমেল ডগ হয় ইয়ার পোয়ালিবোর সেল করে আর দামবোর এটা কেনকা ধরনের যে কোনোবা যদি লোব বিচার আমি এফাল পা হোক নাকি তো সুবিধা হবো না যেহেতু মই এটা কই দিম জামান চেপায় আমুকটো মানুষটা ভাবি কোনটো আসলে আমি সাইডৰ পৰা যাম পোৱালিটো দাম বা কোনটো কোৰ হয় সেইখিনি কথা আমি জানি ল'ম ধৰ এইটো যিহেতু সেইকেইটা থাকি অলপ ডাঙৰ দেখা গৈছে বেলেগ নেকি লংকত জামান চেপাৰ ইয়াৰ দাম ধৰি লোৱা 20 পৰা 25,000 ভিতৰত 20 পৰা 25,000 ভিতৰত লংকত জামান চেপাৰ লংকত এইটো ক'ত এনে ক'ৰ পৰা এক্সপৰ্ট কৰা মানে আনা হৈছে আনিছিলো ইয়াক ৰঙিয়াৰ মানুহে ঘৰৰ পৰা হয় মানে মানুহে ঘৰৰ পৰা তুমি কিনি আনিছিলো আৰু এই যিটো ব্লেক জাৰ্মান চেপাৰটো এইটো মই এইটো আগত দেখা নাই এনেকে এইটো ব্লেক জাৰ্মান চেপাৰ এইটো খুব কমে আছে ৰেটটো অলপ বেছি মানে আমাৰ ধৰি লওক অসমৰ মাৰ্কেটত 30-40,000 ভিতৰত পায় ব্লেক জাৰ্মান চেপাৰ 30-40,000 এটা কুকুর কোয়ালিটি ইমান মানে মই যে কৈছিলো যে ব্যৱহাৰ কৰিব পাৰিব মাহত লাখতকে বেছি ইনকাম কৰিব পাৰিব পেট বেছি মানে কুকুর কোয়ালিটি বেছি সো এতিয়া এটো কোয়ালি নেকিব এটো কোয়ালি এটো নতুনকে মই আনিছো মেল হয় ইউ ইয়াক নতুনকে আনিছো হে এই ব্রিডিংৰ কাৰণে কাবা ঘৰ জামান চেপাৰ আছে ক্রস পাবৰ কাৰণে এটো আনিছো আমি ব্রিডিংৰ কাৰণে আনা হৈছে আছে আৰু এটা আছে ইয়াক নতুনকে আনিছো ডাবল কোট হয় না ইয়াৰ নুমটো মানে তাতকে অলপ চুটি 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 নুম সেইকেইটা অলপ নুমকেইটা অলপ দীঘল এইটো অলপ নুমটো চুটি হয় তাৰপিছত সেই আৰু এটা আছে যেহেতু চেম 15-18,000 টকাৰ ভিতৰতে পৰে তাৰপিছত এইটো হ'ল লেবেডৰ ইয়াৰ ৰেটটো ধৰি লোৱা তোমাৰ 12-15,000 টকাৰ ভিতৰত পাই যাব 12-15,000 ভিতৰত আৰু এইটো হ'ল জামান চেফাৰ এইটো জামান চেফাৰ জামান চেফাৰ সৰি জামান স্পিচ হয় জামান স্পিচ ইয়াৰ 6,000-8,000 টকাৰ ভিতৰত ইয়াৰ পোৱালি পোৱা যাব 6,000-8,000 ইয়াৰ হাইটটো ইমানে থাকিব কিছুমানে হয়তো ভাবিব পাৰে যে দামবিলাক ইমান কিয় বেছি বেছি কাৰণ এতিয়া আপুনি যদি এই ধৰক এতিয়া ব্লেক 12 কথা ক'ব গ'লে 40,000 টকা দি কিনি নিলে কিনি নিয়াৰ পিছত ঘৰত ৰাখিলে তাৰপিছত কিমান দিনৰ পিছত পোৱালি দিব এনেকে 15 মাহৰ পিছত মানে ডাঙৰ হ'লে 15 মাহৰ পিছত পোৱালি দিয়ে ন পোৱালি দিলে পোৱালিকেইটা কেইটামান পোৱালি দিয়ে বাৰু অকমানিটো যিটো মানে এই ছোৱালীবিলাকে একদম মানে কুশল একদম বহুত ধুনীয়া লাগিছে
ইয়াৰ এটো 18-20,000 টকাৰ ভিতৰত মানে আমি যোনবিলাক কৈ আছো বহুতে ৰেটটো অকণমান বেলেগতকে বেছি বুলি ভাবি আছে আমাৰ কথাটো হৈছে যে আমাৰটো এক নম্বৰ হ'ব আমি ভাল কোৱালিটি দিম কোৱালিটি ভাল পাব দুই নম্বৰ অসমৰ প্ৰডাকশ্যন পাব কোনোবাই 10,000 দিলে তেখেতৰ 10,000টো লোকচান নহয় মানে মই নাযায় মই নাযায় আৰু এটা কথা সোধো দেই তুমি যদি ভাবে কোনোবাই যদি এতিয়া ভাবে যে মই আমাৰ যিটো আমি নগাঁও মৰিগাঁও ডিষ্ট্ৰিক্টৰ মানুহ বুলি ক'ব লাগিব যিটো যেতিয়া ওচৰ হয় যদি কোনোবাই ধৰক আপোনাৰ হোজায় বা দূৰৰ পৰা যদি তোমাক কণ্টেক্ট কৰিব বিচাৰে তেতিয়া তুমি এটো কেনেকুৱা মানে সেল কৰিব পাৰিবা অল নর্থ ইষ্ট আমাৰ ডেলিভারি হয় গুটে নর্থ ইষ্টৰ ভিতৰত তোমাৰ কন্টেক্ট নম্বৰটো শেয়ার কৰিব বিচাৰিবা নেকি মই ইয়াতে আপুনি স্ক্ৰিনত দি দিবা বাৰু ঠিক আছে তুমি এবাৰ ঠিক আছে মই তোমাৰ স্ক্ৰিনতে তোমাৰ নম্বৰটো দি দিম যদি কোনোবাই কিনিব বিচাৰে তেওঁ লগত যোগাযোগ কৰিব পাৰিব যিহেতু এইটো কি আছিলে নামটো বোলে সিদ্জু সিদ্জু এই সিদ্জু আৰু ইয়াতে আৰু এটা আছে না মাইকী প্ৰেগনেণ্ট আছে ন মানে ধৰি আপুনি কেনেকৈ পোৱালি কিনিম বুলি ভাবে এই চাওক মানে বিভিন্ন কি কি কালাৰ থাকে বেলেগ বেলেগ কালাৰটো থাকে ন ইহঁত হোৱাইট ব্ৰাউন মিক্স থাকে হোৱাইট চকলেট হোৱাইট ব্লেক এনেকুৱা মিক্স থাকে ইহঁতৰ কালাৰটো অলপ বেছি হোৱাইট আছে বাৰু ঠিক আছে মানে বাকী তোমাৰ হয় কিছুমানে কয় যে আৰু এটা মেইন কথা দেই চবেই সুধিবলগীয়া প্ৰশ্ন যে ইহঁতে কি খুৱাম এতিয়া যিহেতু এইবিলাক যিহেতু বাহিৰৰ পৰা অনা কুকুৰ পোৱালি হয় কুকুৰ হয় এইবিলাক খুৱাম কি এতিয়া আমি খুৱাবলৈ মানে ইহঁতকতো আমি চিকেন দিওঁ বা ইহঁতৰ ডগ ফুড দিওঁ ভাত দিওঁ সেইকাৰণে আমি এটা নতুনকৈ মানে ইউটিউব চেনেল খুলিছোঁ এছ আৰ কেনেল আছাম বুলি তাতে কোনটো ডগ ব্ৰিড কেনেকুৱা এতিয়া ধৰি লওক তুমি কুকুৰ এটা ল'বা তুমি এতিয়া কোনটো কুকুৰ ল'বা তাৰ মানে তোমাৰ কাৰণে ভাল হ'ব সেইটো তুমিতো আগত জানি ল'ব লাগিব সেইকাৰণে আমি সেই তাতে মানে ধৰি লওক কোনটো জাৰ্মান শেফাৰ্ড ব্ৰিডটো কেনেকুৱা সি কেনেকুৱা ৱেডাৰত থাকিব সি ফ্ৰেণ্ডলি হয় নে এগ্ৰেছিভ হয় সেনেকৈ গোটেই যিমান লেব জাৰ্মান শেফাৰ্ড চিজু চবৰ বিষয়ে আমি তাত মানে আপডেট কৰি আছোঁ যে তেতিয়া সুবিধা হ'ব যে মই এইটো কুকুৰে ল'ম তাৰ উপৰি মানে তাতে ডায়েটটো আৰু ধৰি লোৱা একমাহ কিনাৰ পাছত কি খানা দিব তাৰ তিনি মাহৰ পাছত কিমান দিব বা কুকুৰ এটা প্ৰেগনেণ্ট অৱস্থাত যদি আছে তেতিয়া কেনেকৈ কি ডায়েট দিব বা কোন মানে কিবা এটা খানা খোৱা নাই তো তাৰ চিম্পটমছটো কি কি বেমাৰ হোৱাৰ কাৰণে খোৱা নাই কি হোৱাৰ কাৰণে হৈছে গোটেই ডিটেইলছ তাত দিয়া থাকিব চেনেলটোৰ নামটো কি বোলে এছ আৰ কেনেল আছাম মৰিগাঁও কলেজৰ চাইডতে মৰিগাঁও পুলিচ ৰিজাৰ্ভৰ একদম অপজিটত আছে নগাঁৱত আছে নেকি নগাঁৱত মোৰ নাই এনেই আছে বেলেগ দোকান আছে বেলেগ আছে তোমাৰ নাই মানে মোৰ নাই বাকী আমাৰ গোটেই নৰ্থ ইষ্ট চাপ্লাই কৰিব পাৰিব ঠিকে আছে এইটো ভাল লাগিছে বাৰু যিহেতু ইয়াৰ পৰা তোমালোকে যদি বিচৰা যে তোমালোকে বিজনেছ যদি কৰিম বুলি ভাবা তেতিয়াও পাৰিব আমি পুৰা বেলেগ প্ৰজাতি কেইটামান পোৱালি লৈ যাওঁ লৈ গৈ পেলাই এইকেইটা ডাঙৰ কৰি পিছত উঠো ব্যৱসায় সেইখিনি কাৰণে আমি পুৰা গাইড কৰি দিম কেনেকৈ কেতিয়া কি কৰিব লাগিব কেনেকৈ কৰিলে প্ৰফিট হ'ব আমাৰ পৰা লৈছে এনেকৈ 3-4 নগাঁৱত আছে দুখন ফাৰ্ম আমাৰ পৰা নিয়া পোৱালি ৰাখিছে এনেকৈ এখন হোজাইত খুলি আছে এতিয়া আমাৰ পৰাই লৈছে পোৱালি মাহত লাখতকৈ ওপৰ ইনকম কৰিব পাৰে আৰামত পাৰিব কাৰণ এটা পোৱালি যদি 40,000-30,000 বা 20,000 টকা হয় মাহত কিমানটামান পোৱালি চেল হয় মাহত মোৰ ধৰি লোৱা 50-60 এনেকুৱা এইটো বহুত লাখ টকা বিজনেছ চলি আছে কুকুৰৰ ফাৰ্ম খোলা যিটো আইডিয়াটো যিটো আমাৰ গোটেই গাঁৱত বা মই দেখা নাই সেনেকৈ আমাৰ ইয়াত ৰাখা যিটো দেখিছো বেলেগত ৰাখিছো তোমাৰ আইডিয়াটো কেনেকৈ আহিলে তুমি যে খুলিম বুলি আহিলে একচুৱেলি মানে মই সৰু পৰাই কুকুৰ ভাল পাওঁ সৰু পৰা মই ৰাখি সেইটো সেইটো মই মানি লৈছো বাৰু আমি আগতে দেখিছোৱে ন ঘৰত কুকুৰ ৰাখি থোৱা সৰু সৰু এনেকুৱা সৰু পৰা মানে ৰাখি আছিলো ৰাখি ৰাখি প্ৰথম তাৰপিছত মই দোকান খুলিলো মৰিগাঁৱত দোকান খোলাৰ পিছত কি হ'ল কাষ্টমাৰে কুকুৰ বিচাৰি আহে বিচাৰি আহে মই মানে আমাৰ অসমততো ইমান এভেইলেবল নাথাকে এইবিলাক কুকুৰ মই বাহিৰৰ পৰা আনিবলৈ ল'লো বাহিৰৰ পৰা আনি পেলাই দিওঁ দুদিনৰ পাছতে মৰি যায় বা বাহিৰৰ পৰা মই 4 কুকুৰ আনিলো মোৰ ঘৰত ষ্টক কৰি ৰাখিলো তাৰে এটা মৰি যায় তাৰপিছতে ভাবিলো যে নিজে ইয়াতে প্ৰডাকশ্যন কৰি পেলাই চেল কৰোঁ তেতিয়া কাষ্টমাৰেও প্ৰব্লেম নাপায় আৰু মোৰ ফিডবেকটো বেয়া নাহিব তাৰপিছতে সেইকাৰণে তাৰপিছতে এইখন মই 2021 ষ্টাৰ্ট কৰিছিলো বহুত দিন হ'ল তেতিয়াহ'লে হ'ল 2023 নহয় 2 হৈ গ'ল এটা কুকুৰ মানে ঘৰত পুহিম বুলি ভাবি পেলাই যদি কিনিম বুলি ভাবিছা ময়ো কিনিম এটা
এটা ভাল চাই মানে মাসুদৰ পৰা পৰামৰ্শ লৈ এটা ভাল মুই এটা লম কিন্তু আমাৰ যেটো ঘৰটো কেনেকে কমপ্লিট ইতিয়ালকে হোৱা নাই যেটো বস্তুবিলাক অলপ দাম বাঢ়ি আছে কাৰণে এই হেৰি কৰা নাই অকণ পিছতে যেতিয়া আমি কৰিম তাৰপিছতে মই মাসুদৰ পৰা পৰামৰ্শ লৈ এটা ভাল পোৱালি এটা তুমি দিব লাগিব মোক জামান চপাৰটা লৈ ল'বা বঢ়িয়া আছে পোৱালি এটা মই ল'ম ইচ্ছা আছে সৰুৰ পৰা ভাবি দিছোঁ চ' তোমাৰ পৰা ল'ম আৰু যদি তোমালোক কোনোবাই যদি ভাবা যে এনেকুৱা ধৰণৰ কিবা কুকুৰ ৰাখিম বুলি বা পোৱালি কিনিম বুলি ভাবিছা ঘৰত ৰখাকে বা গাৰ্ড হিচাপে বা যদি কোনোবা ব্যৱসায়ী হিচাপে মানে যিকোনো যদি তোমালোকে ভাবিছা তেন্তেহ'লে মাসুদৰ লগত কণ্টেক্ট কৰিব পাৰিবা তেওঁ যিটো কণ্টেক্ট নাম্বাৰ মই দিয়ে দিছোঁ আপোনালোকক ডেছক্ৰিপশ্যনতো দি দিম বাৰু আৰু ভিডিঅ' আপোনাৰ ওপৰত দেখি আছে ব্লগ নবনাওঁ নবনাওঁকৈ আজি আহি পেলাই এটা দীঘল ব্লগ হৈ গ'ল চ' ব্লগটো যদি আপোনালোকে লাষ্টলৈকে চাই আছে বা শেষলৈকে যদি চাই আছে ব্লগটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব যদি আগন্তুক দিনত এনেকুৱা ধৰণৰ ব্লগ বিচাৰে যিটো মই প্ৰায় ব্যস্ততাত থাকোঁ মোৰ কামবোৰ প্ৰায় ঘৰৰ পৰা হয় সেইকাৰণে সেনেকৈ ব্লগ দিব নোৱাৰোঁ আজি চেষ্টা কৰিলোঁ এটা ব্লগ দিবলৈ কাৰণ আমাৰ গাঁৱৰে ওচৰৰে এজন যুৱক যিজনে এটা নতুন ব্যৱসায় আৰম্ভ কৰিছে বা এটা নতুন বিজনেছ ষ্টাৰ্ট কৰিছে হ'ল কেইদিনমান কিন্তু ষ্টাৰ্ট কৰিছে যিহেতু সেইকাৰণে তেওঁক দেখাবলৈ মই অলপ চেষ্টা কৰিলোঁ চ' যদিহে কোনোবাই ল'ব বিচাৰে কণ্টেক্ট কৰিব পাৰিব আৰু মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল ভিডিঅ' লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াম তাৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে তেতিয়াই পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে আজিলৈ ইমানে ভিডিঅ'টো সমাপ্ত কৰিছোঁ জয় হিন্দ।